আমার মনত দৈনিক বহুতো নতুন নতুন কথা আহে। তাৰে এটা হৈছে যে কাৰোবাৰ মোবাইল নাম্বাৰ লৈ আমি মানুহজনৰ একজেক্ট লোকেশ্যন যিটো সেইটো ধৰিব পাৰোঁনে, মানে মানুহজন বৰ্তমানে ক'ত আছে তেওঁৰ মোবাইল নাম্বাৰৰ জৰিয়তে আমি জানিব পাৰোঁনে। যদি আপুনি প্লে ষ্ট'ৰ, গুগল বা ইউটিউবত গৈ চাৰ্চ কৰে যে কাৰোবাৰ মোবাইল নাম্বাৰৰ দ্বাৰা তেওঁৰ একজেক্ট লোকেশ্যন উলিয়াব পাৰিনে, তেতিয়াহ'লে আপুনি বহুতো ভিডিঅ' পাই যাব। আজি আমি কথা পাতিম ইউটিউবত থকা এই ভিডিঅ'বিলাকৰ সত্যতা কিমান, বা কাৰোবাৰ মোবাইল নাম্বাৰৰ দ্বাৰা তেওঁৰ একজেক্ট লোকেশ্যন যিটো সেইটো ট্ৰেক কৰা সম্ভৱ হয় নেকি। অসম প্ৰ ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ' লৈ আপোনাক স্বাগতম জনাইছোঁ। আৰু যদি এতিয়াও আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো প্ৰথম প্ৰাসংগলৈ চাই থাকিব। আহক আমি আৰম্ভ কৰোঁ। প্লে ষ্ট'ৰত, গুগলত বা ইউটিউবত এনেকুৱা বহুতো এপ্লিকেশ্যন আছে বা এনেকুৱা বহুতো ভিডিঅ' আছে যিবিলাকত 100% গেৰাণ্টি দিয়া হয় যে আপুনি কাৰোবাৰ মোবাইল নাম্বাৰৰ জৰিয়তে তেওঁৰ একজেক্ট লোকেশ্যন যিটো সেইটো ট্ৰেক কৰিব পাৰিব। কিন্তু ইয়াৰ আচল কথাটো হৈছে সকলোবোৰ মিছা। যদি আপুনি ভিডিঅ'ত দেখুওৱাৰ দৰে বা এপত দেখুওৱাৰ দৰে কামবিলাক কৰে বা ফ'ল' কৰে, তেতিয়াহ'লে আপোনাৰ সময় নষ্ট হ'ব, কিন্তু আপুনি কাৰোবাৰ লোকেশ্যন বিচাৰি উলিয়াব নোৱাৰে। এতিয়া কথা হ'ল কাৰোবাৰ মোবাইল নাম্বাৰৰ জৰিয়তে কাৰোবাৰ লোকেশ্যন ট্ৰেক কৰাটো সম্ভৱ হয়নে নহয়। এইটো সম্ভৱ হয়, কিন্তু সকলো মানুহৰ বাবে নহয়। যদুৰ মধু ৰাম ৰহিমে এইবিলাক কৰিব নোৱাৰে। এইবিলাক কৰিবলৈ হ'লে অকল পুলিচে কৰিব পাৰে আৰু এইবিলাক কৰিবলৈ টেলিকম অপাৰেটৰৰ সহায় ল'ব লাগে। আপুনি চিনেমা বা ক্ৰাইম পেট্ৰলত বহুবাৰ দেখা পাইছে যে পুলিচে কাৰোবাৰ লোকেশ্যন ট্ৰেক কৰে। পুলিচে কাৰোবাৰ লোকেশ্যন ট্ৰেক কৰিবলৈ হ'লে তেওঁলোকে প্ৰথমে টেলিকম অপাৰেটৰৰ সহায় ল'ব লাগে আৰু তেওঁলোকক এটা বিশেষ ছফ্টৱেৰ দিয়া হয় যিটো অকল তেওঁলোকৰ কাৰণে বনোৱা হৈছে। এইটো সাধাৰণ মানুহক দিয়া নহয়, এইটো চৰকাৰী হয়। পুলিচে কাৰোবাৰ মোবাইল নাম্বাৰ বিচাৰিবলৈ হ'লে ট্ৰায়েংগুল এলগৰিথমৰ সহায় লয়। এতিয়া ট্ৰায়েংগুল এলগৰিথম কি? এতিয়া ধৰি লওক মোৰ হাতত এটা মোবাইল আছে আৰু ওচৰত থকা যিটো নেটৱৰ্ক আছে সেই নেটৱৰ্কৰ লগত মোৰ মোবাইলটো কানেক্টেড হৈ আছে। এতিয়া যদি কোনোবাই মোৰ মোবাইলটো ট্ৰেক কৰিব বিচাৰে অকল এটা নেটৱৰ্কৰ সহায়ত, তেতিয়াহ'লে যদি নেটৱৰ্কৰ পৰা 1 কিলোমিটাৰ দেখুৱায়, তেতিয়াহ'লে নেটৱৰ্কৰ চাৰিওফালে 1 কিলোমিটাৰ হ'ব। তেতিয়া সেই মোবাইলটো বিচৰাত সহজ নহয়, কষ্ট হয়। সেই ক্ষেত্ৰত 3-4টা নেটৱৰ্কৰ সহায় লোৱা হয়। মানে আমাৰ হাতত থকা মোবাইলটো যেতিয়া নেটৱৰ্কৰ লগত কানেক্ট হৈ থাকে, তেতিয়া ওচৰত থকা যিমান নেটৱৰ্ক আছে সেই সকলো নেটৱৰ্কৰ লগত একেলগে কানেক্ট হৈ থাকে। ইয়াৰ পিছত এটা নেটৱৰ্কৰ পৰা যদি 1 কিলোমিটাৰ দেখুওৱা, দ্বিতীয়টোৰ পৰা যদি মানে 50 কিলোমিটাৰ দেখুওৱা, তৃতীয়টোৰ পৰা যদি আৰু অলপ দেখুওৱা, তেতিয়াহ'লে এটা ইয়াত মানে লিমিট ওলাই যায় যে মোবাইলটো এই 3টা নেটৱৰ্কৰ মাজত কাম কৰি আছে এইটো জেগাত। কিন্তু ইয়াত একজেক্ট লোকেশ্যন যিটো সেইটো দেখুওৱা নহয়, ইয়াৰ দ্বাৰা এটা অনুমান ট্ৰায়েংগুল এলগৰিথমত মোবাইলৰ লোকেশ্যন বিচাৰিবলৈ হ'লে BTSৰ প্ৰয়োজন হয়। BTS হৈছে বেষ্ট ট্ৰান্সিভাৰ ষ্টেচন। এইটো অকল মোবাইল অপাৰেটৰবিলাকৰ ওচৰত থাকে। তেওঁলোকে যিবিলাক নেটৱৰ্ক বনায় এই নেটৱৰ্কবিলাকৰ এটা আইডি থাকে আৰু এই আইডিৰ জৰিয়তে মোবাইল ট্ৰেক কৰা সম্ভৱ হয়। এতিয়া যদি আপুনি পুলিচে ব্যৱহাৰ কৰা ছফ্টৱেৰটো পায় আৰু BTS মানে নেটৱৰ্কৰ আইডি জানে, তেতিয়াহ'লে কাৰোবাৰ মোবাইল নাম্বাৰৰ জৰিয়তে আপুনি তেওঁৰ লোকেশ্যন ট্ৰেক কৰিব পাৰিব। কিন্তু এই ছফ্টৱেৰ গুগলত উপলব্ধ নহয় বা এই নেটৱৰ্কৰ BTS কোড কাকো দিয়া নহয়, গতিকে এইটো সম্ভৱ নহয়। আৰু যদি আপুনি এইবিলাক বিচাৰি পায়, তথাপি যদি কৰে এইবিলাক চাইবাৰ ক্ৰাইমৰ অধীনত আহে, গতিকে যদি এইটো কোনোবাই গম পায় তেতিয়াহ'লে আপোনাৰ বিপদ হ'ব। এটা কথা মনত ৰাখিব, যদি মোবাইলৰ লোকেশ্যন ট্ৰেক কৰিব লগা হয় তেতিয়াহ'লে মোবাইলটো অন থাকিব লাগিব। মোবাইল অফ থাকিলে পুলিচেও ইয়াক ট্ৰেক কৰিব নোৱাৰে বা কোনো পদ্ধতিৰ দ্বাৰা ইয়াক ট্ৰেক কৰাটো সম্ভৱ নহয়। কিন্তু আজিকালি এনেকুৱা কিছুমান এপ বা এনেকুৱা কিছুমান ছফ্টৱেৰ ওলাইছে যিবিলাক আমি কাৰোবাৰ মোবাইলত ইনষ্টল কৰি দিয়াৰ লগে লগে আমাৰ মোবাইলত লোকেশ্যন, তেওঁৰ কল ডিটেইল আমি চাব পাৰোঁ। কিন্তু এইটো সকলো মানুহৰ ক্ষেত্ৰত সম্ভৱ নহয়। অকল যিসকল মানুহৰ মোবাইলত আমি এইটো ইনষ্টল কৰি দিম, তেওঁলোকৰ লোকেশ্যন আমি চাব পাৰিম। মানে এইটো অকল সম্ভৱ হয় আমাৰ পৰিয়ালৰ মানুহ বা যিসকল মানুহে আমাক বিশ্বাস কৰি তেওঁৰ মোবাইলটো আমাৰ হাতত দিয়ে আৰু আমি তেওঁৰ মোবাইলত যদি এইটো ছফ্টৱেৰ ইনষ্টল কৰি দিওঁ, তেওঁলোকৰহে আমি চাব পাৰিম। এতিয়ালৈকে কাৰোবাৰ মোবাইল নাম্বাৰৰ জৰিয়তে তেওঁৰ একজেক্ট লোকেশ্যন ট্ৰেক কৰাৰ কোনো সুবিধা নাই। যদি আপুনি এইবিলাক চিন্তা লৈ বহি আছে, তেতিয়াহ'লে এই চিন্তাবিলাক বাদ দিয়ক, নহ'লে আপোনাৰ মূৰত প্ৰেছাৰ পৰিব, আপোনাৰ সময় নষ্ট হ'ব। যদি ভিডিঅ'টো চাই আপোনাৰ ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, যদি মোক কিবা ক'ব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব, যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক উৎসাহ দিয়ক। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আপুনি হাঁহি থাকিব, ধেমালি কৰি থাকিব, কাৰণ জীৱনটো অকল দুদিনে, আৰু কৈ থাকিব জয় আই অসম।